অপারেশনত ঢুকালে আৰু ইতিমধ্যে আমি তিনিজন আৰু তেওঁলোকৰ কেডাৰ এৰেষ্ট কৰিছোঁ। আজি মৰ্ণিঙো এজন কেডাৰ আমি এৰেষ্ট কৰিছিলোঁ, তেওঁৰ নাম দুইদেন ব্ৰহ্ম। তেওঁ এৰেষ্ট কৰাৰ পিছত তেওঁৰ ঘৰত আমি যেতিয়া চাৰ্চ কৰিলোঁ, এটা কেমোফ্লেজ ড্ৰেছ পালোঁ আৰু তেওঁ যিখিনি ইণ্টাৰগেট কৰোঁতে আমি যিখিনি তথ্য পালোঁ, যিটো ভিডিঅ' ভাইৰেল কৰিছিলে তেওঁলোকে মানুহ মৰা বম ফুটোৱা, এই ভিডিঅ'টো তেওঁলোকে ৰঙিয়া আৰু বাক্সাৰ বৰ্ডাৰ পাথৰ কৰি বুলি জেগা এটা আছে তাত লৈছিলে। আৰু তেওঁৰ লগত আৰু চাৰিজন মানুহ আছিলে, তেওঁ নাম আমাক সদৰি কৰিছে, প্ৰিঞ্জিত বসুমতাৰী, যিটো তেওঁলোকৰ কমাণ্ডাৰ ইন চিফ গোসাঁইগাঁৱৰ হয়। আগতে তেওঁৰ বিৰুদ্ধে 10টামান ক্ৰিমিনেল কেছ আছে, লাষ্ট ইয়েৰে 3টা কিডনেপিং এবডাকশ্যন, তাৰপিছত মাৰ্ডাৰৰ কেছ ৰেজিষ্টাৰ হৈছে। তেওঁ এটা ক্ৰিমিনেল, তেওঁ আছিলে ধুবুৰী ব্ৰহ্ম বুলি আৰু এজন বগীবাৰীৰ ল'ৰা আছিলে, ফুংকা ব্ৰহ্ম বুলি আৰু এজন আছিলে, দুইদেম আছিলে, আৰু এজন ল'ৰা আছিলে, পাঁচজন ল'ৰা তাত আছিলে। আৰু তেওঁলোকৰ যিখিনি লিষ্ট আমি ইণ্টাৰগেশ্যন কৰি পাইছোঁ আৰু কেডাৰবিলাকৰ, ট'টেল আমি 14জন কেডাৰৰ আমি নাম আইডেণ্টিফাই কৰিব পাৰিছোঁ আমাৰ ডিষ্ট্ৰিক্টৰ আৰু বেলেগ ডিষ্ট্ৰিক্টৰ মিলাই। আৰু তেওঁলোকৰ বিৰুদ্ধে আমি ইতিমধ্যে অপাৰেশ্যন আৰম্ভ কৰিছোঁ, তেওঁলোকক আমি বিচাৰি আছোঁ আৰু আমাৰ এই অপাৰেশ্যনটো চলি থাকিব যেতিয়ালৈকে আমি তেওঁলোকক কৰাপ্ত কৰিব নোৱাৰোঁ।